बोरो छात्र संघर लगत थाकी पेलाय मय काम करिसिलु छात्र समाजर कारणे बोरो जनगोष्ठीर कारणे तो आजिर परा नतुनकै यूपीपीएल दलत जोगदान करिलु एटा काम बारिल এই অঞ্চলত থকা সকলো জাতি জনগোষ্ঠীৰ কাৰণে বিটিআৰত থকা সকলো জাতি জনগোষ্ঠীৰ কাৰণে উন্নয়নৰ কাৰণে সমন্বয়ৰ কাৰণে এতিয়া কাম কৰিম বুলি মই ভাবিছোঁ আৰু সেইকাৰণে ৰাজনৈতিকভাৱে কাম কৰি যাবলৈ মই আজি আনুষ্ঠানিকভাৱে ইউ পি পি এল দলত মই যোগদান কৰিছোঁ চাওক ইউ পি পি এল দলত যোগদান কৰাৰ পিছত বা আগত আমাৰ সমষ্টিবাসীৰ ৰাইজে যিধৰণৰ মোক লৈ পেলাই চৰ্চা কৰি আছে বা তেওঁলোকে বিচাৰে যে অহা দিনবোৰত যাতে ইউ পি পি এল দলৰ হৈ কোকৰাঝাৰ পূব সমষ্টিত যাতে নিৰ্বাচনত অংশগ্ৰহণ কৰে তাৰ কাৰণে তেওঁলোকে মোক হেঁচা দি আছে ময়ো ভাবিছোঁ যিহেতু চুক্তিত ময়ো এজন স্বাক্ষৰকাৰী চুক্তিত কিছু দফা হৈ গৈছে কিছু দফা এতিয়ালৈকে হোৱা নাই গতিকে চিষ্টেমত থাকি পেলাই যাতে কাম কৰি যাব পাৰোঁ ময়ো সেই কথাটো ভাবিছোঁ কিয়নো আমাৰ এই অঞ্চলত এতিয়াও বহু উন্নয়নৰ কাম কৰিব লাগিব বহুতো জাতি জনগোষ্ঠী পিছ পৰি আছে বিশেষকৈ আমাৰ অঞ্চলত যিহেতু বিগত সময়ছোৱাত বড়ো অনাবড়ো বহুত ধৰণৰ এনেকুৱা ইয়াত কথাবিলাক চলিছিল ৰাজনৈতিকভাৱেও এনেকুৱা চৰ্চাবিলাক চলি আছিল গতিকে মই এজন ময়ো এজন দায়িত্ব লৈ পেলাই এই আমাৰ মাজত বড়ো অনাবড়ো এইবিলাক ভেদাভেদ এইবিলাক যেন পৰিহাৰ কৰিব পাৰোঁ সকলো জাতি জনগোষ্ঠীৰ সম উন্নয়নৰ কথা যেন চিন্তা কৰি কাম কৰিব পাৰোঁ সেইখিনি কথা ময়ো চিন্তা কৰিছোঁ আৰু অনাগত দিনত যদি মই সুযোগ পাওঁ তেতিয়াহ'লে বিশেষকৈ কোকৰাঝাৰ সমষ্টিৰ কাৰণে বিভিন্ন জাতি জনগোষ্ঠীৰ লগত একেলগে থাকি পেলাই কাম কৰি যোৱাৰ এটা মোৰ হাবিয়া আছে আৰু এই এটা মোৰ সপোন আছে সেইটো অনাগত দিনত ৰাইজৰ আশীৰ্বাদ লৈ মই পূৰণ কৰিব পাৰিম বুলি মই আশাবাদীল আমিও তেখেতক সমৰ্থন জনাইছিলোঁ যেতিয়া নিখিল বড়ো ছাত্ৰ সন্থাৰ তেওঁ সমৰ্থন লৈ পেলাই খেলিছিল কিন্তু এই 30 বছৰত পোৱা নোপোৱাৰ হিচাপ বহুত কৰিলে ৰাইজে বহু উন্নয়নৰ বাকী আমি সকলোৱে জানো প্ৰায় 1 বছৰ আগত অসমৰ ৰাজ্যপাল আহি পেলাই কোকৰাঝাৰৰ নিচেই ওচৰত ক'ত এতিয়ালৈকে ইলেক্ট্ৰিফিকেশ্যন হোৱা নাই তো কোকৰাঝাৰ টাউনৰ পৰা 4-5 কিলোমিটাৰ দূৰত থকা গাঁৱত গছ কাটাৰ নিচিনা গাঁৱত কোনো ইলেক্ট্ৰিকেলৰ কোনো সুবিধা নাছিলে তো এনেকুৱা বহুত গাঁও আছে যোৱা 30 বছৰত প্ৰমীলা ৰাণী বাইদেউৱে যি ধৰণৰ কৰিব লাগিছিল এই এনেকুৱা ধৰণৰ তেওঁ কৰা নাই হয়তো কৰাৰো তেওঁৰ কোনো পৰিকল্পনা নাছিল গতিকে মানুহবিলাকে পৰিৱৰ্তন বিচৰাটো স্বাভাৱিক এতিয়া বিটিআৰ চুক্তি হৈ গ'ল চুক্তিত বহুতো অনুষ্ঠান প্ৰতিষ্ঠান আছে ইয়াত বহুতো বিকাশৰ কথা কোৱা হৈছে ইয়াত বহুতো ইণ্ডাষ্ট্ৰি আহিব আৰু ময়ো এজন চুক্তিৰ স্বাক্ষৰকাৰী হিচাপে ৰাইজে মোৰ ওপৰতো আস্থা ৰাখিছে অনাগত দিনত আমাৰ ইউ পি পি এল দলে বিটিএচিত থকা যিবিলাক 12টা সমষ্টি আছে এই 12টা সমষ্টিত নিশ্চয় জয়ী হ'ব কিয়নো এতিয়া যিহেতু কাউন্সিল ইউ পি পি এল দলৰ নেতৃত্বত আছে ইউ পি পি এল যদিও বিজেপি জি এছ পিৰ লগত এলায়েন্স কৰিছে যদিও চিফ ডিপুটি চিফ ইউ পি পি এল দলৰ গতিকে ৰাইজৰ আস্থা ইউ পি পি এল দলৰ লগত আছে গতিকে ইয়াত যিমানেই বলিষ্ঠ নেতা নাথাকক কিয় দল যিহেতু বেলেগ দল সেইকাৰণে তেনেকুৱা দলক ৰাইজে ভোট নিদিব যি দলে চৰকাৰ চলাই আছে সেই দলকে ভোট দিব বুলি আমি আশাবাদী।